নমস্কাৰ প্ৰিয় দৰ্শক, মিডলছ ব্লক চেনেললৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। আজি মিডলছ ব্লক চেনেলত আপোনালোকৰ সৈতে চিনাকি কৰাই দিম এগৰাকী উদীয়মান শিল্পী। আৰু সেই উদীয়মান শিল্পীগৰাকী প্ৰকৃতাৰ্থত আচলতে মোৰে এগৰাকী প্ৰাক্তন ছাত্ৰ আছিলে আৰু বৰ্তমান বিভিন্ন অনুষ্ঠানত গীত পৰিৱেশন কৰি সকলোকে আপ্লুত কৰাও আমি পৰিলক্ষিত হৈছে। আৰু তেখেত হৈছে আমাৰ সন্ধ্যা কৈৰাৰ নয়নজ্যোতি শৰ্মা। গতিকে আজি নয়নজ্যোতি শৰ্মাৰ লগত আমি কিছু কথা পাতিম আৰু লগতে তেওঁৰ গীত আপোনালোকক শুনাবলৈ প্ৰয়াস কৰিম। আৰু অতি সুন্দৰ গীত পৰিৱেশন কৰে, বিশেষকৈ জুবিন লাভাৰ বুলি জনা যায় নয়নজ্যোতি শৰ্মাক। গতিকে নয়নজ্যোতি শৰ্মাৰ সুন্দৰ কণ্ঠৰ গীত আপোনালোকক শুনোৱাৰ লগতে কিছু কথা পাতিবলৈ প্ৰয়াস কৰিম। গতিকে চাই থাকক ভিডিঅ'টো একেবাৰে শেষলৈ। তো আজিৰ আমাৰ যিটো অতিথি, আৰু আপোনালোকে ইতিমধ্যে কৈছিলোঁৱেই যে মোৰ প্ৰাক্তন ছাত্ৰ আৰু লগতে সুন্দৰ গীত পৰিৱেশন কৰে উদীয়মান শিল্পী নয়নজ্যোতি শৰ্মা। নয়ন আচলতে দেৱ শৰ্মা, জ্যোতি বুলি কোৱা যায়। জানো হওক, নয়নৰ ইতিমধ্যে কৈছোঁৱেই, তথাপিও তোমাৰ সম্পূৰ্ণ পৰিচয়টো আমাৰ দৰ্শকসকলক জনাই দিয়া। নমস্কাৰ, বাকী মোৰ নাম নয়নজ্যোতি দেৱ শৰ্মা। মোৰ দেউতাৰ নাম শ্ৰী সনাতন দেৱ শৰ্মা আৰু মাৰ নাম ৰুণদেৱী। আৰু মই বৰ্তমান নলবাৰী কলেজত BA ফাৰ্ষ্ট ছেম পঢ়ি আছোঁ। আৰু ঘৰটো সন্ধ্যা কৈৰাৰে? হয় হয় হয়, সন্ধ্যা কৈৰাৰে। তো নয়নজ্যোতি দেৱ শৰ্মাৰ যিটো মানে তেওঁৰ পৰিয়ালৰ কথা গম পালোঁ আৰু নলবাৰী মহাবিদ্যালয়ৰে তেওঁ ছাত্ৰ। তো নয়নজ্যোতিক আমি প্ৰথমতে কৈছোঁ যে বিশেষত্বটো হৈছে সুন্দৰ গীত পৰিৱেশন কৰে আৰু জুবিন লাভাৰ বুলি সকলোৱে কয়। গতিকে কথা বাৰ্তা আমি অব্যাহত ৰাখিম, কিন্তু প্ৰথমতে এটি গীতৰ কলিলেই আমি অনুষ্ঠানটো আৰম্ভ কৰিম। মই জুবিন গাৰ্গৰ মায়া এলবামৰ পৰা গীত এটি গাইছোঁ। মায়া মাথো মায়া, তুমি জানো সচানে মৰমৰে মায়া, মায়া ভৰা দুচকুলৈ হিয়া জুৰিয়া চাহিব, দূৰণিৰে জোনা কি হৈ ৰলা কিয়, হে মায়া মাথো মায়া, সাগৰৰ দৰে গভীৰ তুমি অনা মৰমকে লৈ আছোহি জীয়াই, দেহে মনে আছা যদি বাৰে বাৰে গুচি যোৱা মোক কিয় কন্দুৱাই, নানিবা খেমে কাৰাতি নেলাগে মুখ আৰণি, হে মায়া মায়া মাথো মায়া, তুমি জানো সচানে মৰমৰে মায়া। ৱাও, অতি সুন্দৰ, শুনি থাকিবৰে মন যায় আচলতে গীতটো। জানো হওক, তোমাৰ এই যিটো সংগীতৰ যাত্ৰা কেনেকৈ আহিল? মই প্ৰথমতে কৈছিলোঁ যে মোৰ প্ৰাক্তন ছাত্ৰ বিদ্যালয়ত থাকোঁতে, একেবাৰে কণমানি থাকোঁতেও কিন্তু গীত গাইছিল মঞ্চত। যেতিয়া মানে তোমাৰ মনত আছেনে নাই নাজানো, যেতিয়া বাৰ্ষিক সপ্তাহ হয় ধুনীয়াকৈ উঠি যায় মানে ষ্টেজত গীত পৰিৱেশন কৰে। সৰুতে থাকিলে তথাপি আনুষ্ঠানিকভাৱে কেনেকুৱাকৈ এই সংগীতৰ যাত্ৰাটোৰ বিষয়ে অলপমান জনাবা। মানে মেইনলি তো প্ৰথমতো মই মানৱভক্তি জাতীয় বিদ্যালয় যেতিয়া পঢ়ি আছিলোঁ, আপোনাৰ ছাত্ৰ আছিলোঁ, তেতিয়া ধৰক তেতিয়া যেতিয়া বাৰ্ষিক অধিৱেশন হৈছিল, তো তেতিয়া ফাৰ্ষ্ট তেতিয়া মই ষ্টেজত উঠিলোঁ। তো তাৰপিছত লাহে লাহে ধৰক মই ক্লাছিকেল শিকিলোঁ। তো তাৰ পৰা লাহে লাহে ধৰক কলেজত গ'লোঁ, অসম বেলি একাডেমি। তো তাত প্ৰথম মই ফেচাৰ্ছত গীত পৰিৱেশন কৰিলোঁ ফাৰ্ষ্ট ইয়াৰ থাকোঁতে। তো তেতিয়া মই অলপ মানে অলপ ছাপৰ্ট পাৰোঁ ষ্টুডেণ্টখিনিৰ পৰা বা আমাৰ ছাৰ বাইদেউসকলৰ পৰা। তো সেনেকৈ ছাপৰ্ট পাই পেলাই এনেদৰে মই উঠি গ'লোঁ আৰু। উঠি যাই পেলাই তাৰপিছত এইবাৰ নলবাৰী কলেজত গালোঁ, ডিপাৰ্টমেণ্ট ফেচাৰ্ছত, সংস্কৃত ডিপাৰ্টমেণ্টৰ, বা ছেকেণ্ড ইয়াৰতো গাইছিলোঁ অসম বেলিত। এনেকুৱাকৈ ধৰক আগবাঢ়ি গৈ আছোঁ আৰু। এনেকুৱা আন তোমাৰ যিটো শিক্ষাগুৰু বা কোন ক'ত শিক্ষা লৈ আছা? হয় হয়, মানে মোৰ বৰ্তমান ধৰক বিহাৰত কমপ্লিট হৈছে। মই নলবাৰী পাৱাৰ হাউচৰ কাষত ৰূপৈ দাস, তেখেত মোৰ শিক্ষয়িত্ৰী আছিল, তেখেতৰ তাত মই শিক্ষা গ্ৰহণ কৰিছিলোঁ সংগীতৰ। সংগীতৰ যাত্ৰাৰ মানে তেনেকুৱাকৈ আৰম্ভ হয়। হয়, আৰু এই ক্ষেত্ৰত ঘৰৰ পৰা সহযোগিতা কেনেকুৱা? ঘৰৰ পৰা সম্পূৰ্ণ সহযোগিতা আছে। মা দেউতাই আগৰ পৰাই জানে আৰু গীত ভাল পাওঁ বুলি। তো সৰুৰ পৰাই মোক এনেদৰে ধৰক আগবঢ়াই দিছিল গানৰ প্ৰতি, বা ঘৰত যেতিয়া ৰেডিঅ' আছিল তেতিয়াৰ পৰা মোৰ এটা গানৰ মানে মানে সেই আছিল, ইচ্ছা আছিল। হয়, তেতিয়াৰ পৰা আৰু এনেদৰে। গীতৰ লগতে পঢ়াৰ কেনেকুৱা মানে চলাই যায় আছা? হয়, ধৰক গীতৰ লগতে পঢ়া শুনাও চলাই যাই আছোঁ। ক'লোৱে BA ফাৰ্ষ্ট ছেম পঢ়ি আছোঁ। তো সেনেদৰে আগবাঢ়ি যাই আছোঁ গীতৰ লগতে। তো জুবিনদাৰ প্ৰতি যিটো প্ৰেম, সকলোৱেতো যেতিয়া নয়নজ্যোতি বুলি ক'লে যেতিয়া মঞ্চত উঠে সকলোৱে কয় জুবিন লাভাৰ, জানেই, জুনিয়ৰ জুবিন বুলিয়ে কয়, বহুতে ক'বলৈ বিচাৰে বা কয়। তো জুবিনৰ প্ৰতি কেতিয়াৰ পৰা মানে যিটো তেওঁৰ প্ৰতি প্ৰেম বা তেওঁৰ গীতবিলাক কেনেকুৱা, কেতিয়াৰ পৰা গোৱা হ'লা?
মানে মই ক'লোৱে অলৰেডি ঘৰত আগতে ৰেডিঅ' আছিল, তো ৰেডিঅ'ত যেতিয়া মই সৰু আছিলোঁ তেতিয়া ধৰক বেছিভাগ প্ৰায় ধৰক 92.0 বিগ এফ এম বা ধৰক কল্পতৰু অনুষ্ঠান হৈছিল আকাশবাণীত, তো তেতিয়াৰ পৰা মানে জুবিন দাৰ গান শুনি শুনি মোৰ এটা মানে হেৰি হৈছিল, নিচা টাইপৰ হৈ গৈছিল জুবিন দাৰ প্ৰতি। তো এনেদৰে আগতে গান শুনিছিলোঁ, তাৰপিছত ধৰক মোবাইল আহিল, মোবাইলত জুবিন দাক দেখিলোঁ, তো এনেদৰে ধৰক তেওঁক ভাল লগা হ'ল, গীতবোৰো ভাল লগা হ'ল লাহে লাহে, তো এনেদৰে গাবলৈ চেষ্টা কৰিলোঁ। তো ধৰক জুবিন দাৰ নিচিনাতো গাব নোৱাৰোঁ, কিন্তু তেওঁৰ নিচিনা চেষ্টা কৰোঁ গাবলৈ, সদায় চেষ্টা কৰোঁ, আৰু বাকী তেওঁৰ গীতবোৰ ভাল লাগে সেনেকুৱা বস্তু। জুবিন দাক কেতিয়াবা লাইভ দেখি দেখা পাইছানে? লাইভ এতিয়ালৈ বাৰু দেখি পোৱা নাই, কিন্তু ইচ্ছা আছে, চোৱাৰ ইচ্ছা আছে, বহুত ইচ্ছা আছে। যেতিয়া লগ পাম হয়তো বহুত ভাল লাগিব, যোনদিনা লগ পাম আৰু সেনেকুৱা। অৰ্থাৎ জুবিন লাভাৰ আৰু জুবিনৰ গীতেই চৰ্চা কৰে আৰু জুবিনৰ গীতেৰে ইতিমধ্যে প্ৰশংসাও বুটিবলৈ সক্ষম হৈছে। আশা কৰিছোঁ যে কেতিয়াবা জুবিন দাৰ লগত লাইভত দেখা দেখি হওক বা সাক্ষাৎ হওক, জানো হওক জুবিনৰ যদি আৰু এটি গীত আমি শুনিব পাৰোঁ। নিশ্চয় নিশ্চয়, ঠিক আছে। মই জুবিন দাৰ অনামিকা এলবামৰ এটি গীত গাইছোঁ। হাঁহিলে তুমি মোকুতা মণিষৰে, দুচকু ভৰিলেও মন ভৰে, বেদনাৰ জ্বলা জুই কেতিয়া নুমাবা, মৰমৰ বৰষাৰে অনামিকা, কলিজা ৰঙা কৰি উজ্বলি আছা, হাঁহিলে তুমি মোকুতা মণিষৰে, দুচকু ভৰিলেও মন ভৰে, বেদনাৰ জ্বলা জুই কেতিয়া নুমাবা, মৰমৰ বৰষাৰে অনামিকা, কলিজা ৰঙা কৰি উজ্বলি আছা। সুন্দৰ সুন্দৰ গীত পৰিৱেশন, ধন্যবাদ। পিছত কেনেকুৱা পৰিকল্পনা কেনেকুৱা আছে ভৱিষ্যতক লৈ? ভৱিষ্যতক ধৰক এতিয়া পঢ়ি থকাৰ পিছত ধৰক মানে প্ৰফেচনেল কিবা কৰিম আৰু, আৰু তাৰ লগতে ধৰক গীততো আগবঢ়াৰ ইচ্ছা আছে, মোৰ সৰুৰ পৰা ইচ্ছা আছে এটা, মানে ছিংগাৰ হোৱাৰ এটা সৰুৰ পৰা ইচ্ছা আছে। তো নিজাকে ধৰক গীত লিখি আছোঁ, তো তাৰে ওপৰত ধৰক গীত বনাম পিছলৈ, বা এনেদৰে ধৰক চিনেমা টিনেমা এনেকুৱাও ধৰক সপোন আছে বনোৱাৰ বাবে। তো সেই হিচাপে বাজেট মিলাই পেলাই গানৰ প্ৰজেক্ট আৰম্ভ কৰিম বা চিনেমাৰ প্ৰজেক্ট আৰম্ভ কৰিম এনেকুৱা, তো এনেকুৱা পৰিকল্পনা আছে আৰু। মানে তুমি নিজাববীয়াকৈ গীতো লিখি আছা? হয় হয়, লিখি আছোঁ। সুৰ চুৰ তেনেকুৱা কিবা হৈছেনে নাই? সুৰ এতিয়ালৈ হোৱা নাই বাৰু, কিন্তু দিবলৈ চেষ্টা কৰি আছোঁ সেনেকুৱা। মুঠতে লিখা মেলা হৈ আছে? লিখা মেলা হৈ আছে, হয়। বাহ, এটা খুব সুন্দৰ আৰু ভাল লাগিল যে উদীয়মান শিল্পী নয়নৰ হাতৰ পৰশত মানে গীতো ইতিমধ্যে ওলাইছে, হয়তো সুৰ কৰিব আছে, তাৰপিছত আমি শীঘ্ৰেই কিজানি পাম, শীঘ্ৰেই আমি পাম। জুবিন দাৰ উপৰিও আৰু কেনেকুৱা কেনেকুৱা গীত তুমি ভাল পোৱা? জুবিন দাৰ উপৰিও ধৰক আৰু বেলেগ শিল্পীলৈ ধৰক গীত মই প্ৰায়ভাগ মানে ভাল পাওঁ আৰু, তেনেকুৱা ধৰক শংকুৰাজ কোঁৱৰ আছে বা প্ৰবীণ বৰা আছে, নীলাকাশ আছে, তো তেওঁলোকৰ গীতো মই ভাল পাওঁ আৰু, মানে সেনেকুৱা আৰু। এতিয়া জুবিন দাৰ বাহিৰে যদি এটা বেলেগ গীত আমি শুনিব পাৰোঁ? হয় হয়, নিশ্চয় নিশ্চয়। হৈ কিনো ঐ ভকতি ঐ কৰিমে দদাই দেও, ঐ আজি বিহুতলিত পাই, ঐ আজি বিহুতলিত পাই, ঐ শৰীৰৰ ভিতৰত ঐ কিনো পোক সোমালে, ঐ ঐ বখলা বখলে খাই, বিহুতি আহিলে জানই কুলি কেতেকিয়ে নালে বিনালে, দূৰণি পথাৰতে জানই যিহিতি যিহিতি পেপাতি বাজিলে, বিহুতি আহিলে জানই দূৰণি পথাৰতে পাতি বাজিলে, কৈ পমিলা তুমি হিয়া কাৰিনীলা, যৌৱনৰে সাগৰখনত মৰম সাঁচিলা, ৰদালিয়ে মোৰ কাণে কাণে কয় এয়াই নেকি বাৰু ভাল পোৱা হয়, ৰদালিয়ে মোৰ কাণে কাণে কয় এয়াই নেকি বাৰু ভাল পোৱা হয়, ভিজা ভিজা উঠতে ৰঙা ৰঙা হাঁহি, কাজল খনা দুচকু আছে কালৈ ভৰি, মন পগলা জানৈ কৰি কলা, হিয়া ভৰি চেনে জোৰালা, ৰদালিয়ে
মোৰ কাণে কাণে কয় এয়াই নেকি বাৰু ভাল পোৱা হয়, ৰ'দালিয়ে মোৰ কাণে কাণে কয় এয়াই নেকি বাৰু ভাল পোৱা হয়। সুন্দৰ, অতি সুন্দৰ কণ্ঠৰ অধিকাৰী নয়ন, বা জুবিনদাৰ উপৰিও আৰু আমি বিহুঘূৰীয়া গীতো শুনিলোঁ। আৰু তুমি ষ্টেজ প্ৰগ্ৰেমো কৰি আছা? হয় হয়। কেনেকুৱা, ক'ত ক'ত কৰি আছা বা আৰু ক'ত ক'ত কৰিবৰ মানে পৰিকল্পনা কৰি আছা? হয়, মানে ধৰক এতিয়া মই ক'লোৱেই অলৰেডি অসম বেলেগ একাডেমিত গীত পৰিৱেশন কৰিলোঁ, তাৰপিছত ধৰক আমাৰ গাঁৱতে বিহু ফাংচন হ'ল তাতে গালোঁ, বা সেনেকুৱাকৈ ধৰক ষ্টেজ প্ৰগ্ৰেম কৰি আছোঁ সৰু সুৰা অঞ্চলত। সৰু সুৰা অঞ্চলত প্ৰথমতে কৰি আছা? হয় হয়। জানো প্ৰথমতে আচলতে নিজৰ স্থানৰ পৰাই হয় নিজৰ স্থানৰ পৰাই আগবঢ়া যায় আৰু পিছত জিলা ৰাজ্য দেশ সেনেকুৱাকে যোৱা যায়। আশা থাকিল তুমি এনেকুৱাকে জিলাখনৰ নাম গৌৰৱ কঢ়িয়াই আনা, আৰু যিহেতু সুন্দৰ কণ্ঠৰ অধিকাৰী আৰু এতিয়া শিকি আছা, গতিকে আশা কৰোঁ ভৱিষ্যতলৈ তুমি এগৰাকী সুকণ্ঠশিল্পী হোৱা, বা ইতিমধ্যে যিহেতু গীত লিখি আছা গীতিকাৰ হোৱা বুলিও আশা কৰিছোঁ। জানো হওক অনুষ্ঠানটো আমি সামৰিম, এইখিনি সময় দিয়াৰ বাবে তোমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। আৰু শেষত যদি অনুষ্ঠানটো, যিহেতু তুমি জুবিন লাভাৰ, জুবিনৰ গীত বিশেষকৈ চৰ্চা কৰা, জুবিনৰ এটি গীতৰ কলিৰে আজি অনুষ্ঠানটো আমি সমাপন কৰিম। নিশ্চয়। মতলীয়া বতাহে উৰি আহি ক'লে যে পাহাৰৰে চূড়াকে মেঘে মেঘে যাছে হিয়াৰে আদৰ। মতলীয়া বতাহে উৰি আহি ক'লে যে পাহাৰৰে চূড়াকে মেঘে মেঘে যাছে হিয়াৰে আদৰ। আবেগৰ ৰাগী বতাহত লাওঁৰে চৌদিশে মই কিনো কৰোঁ তুমি নাই মোৰে কাষতে। আবেগৰ ৰাগী বতাহত উৰে চৌদিশে মই কিনো কৰোঁ তুমি নাই মোৰে কাষতে। মতলীয়া বতাহে উৰি আহি ক'লে যে পাহাৰৰে চূড়াকে মেঘে মেঘে যাছে হিয়াৰে আদৰ। ধন্যবাদ।